হেল্ল' গাইজ, আই এম লিপি এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফুড কৰ্ণাৰ। গাইজ, আজি আপোনালোকৰ আগত মই এটা ভিডিঅ' শ্বেয়াৰ কৰিম। সেইটো হ'ল মোৰ ফাৰ্ষ্ট এনিভাৰ্চাৰী ভিডিঅ'। ভিডিঅ'টো দিয়া অলপ দেৰি হ'ল, তাৰ বাবে চৰি। আহকচোন চাওঁ মই ভিডিঅ'টো আপোনালোকৰ লগত কেনেকৈ শ্বেয়াৰ কৰিছোঁ, আৰু যদি ভাল পায় তেনেহ'লে কমেণ্ট কৰিব।